নমস্কাৰ বন্ধু বান্ধৱী সকল সকলোকে মই স্বাগতম জনাইছো ৰশ্মি ৰঞ্জন দত্তৰ মোৰ ইউটিউব চেনেল এডুকেশ্যন ফৰ অললৈ। আজি আপোনালোকৰ মাজত এটা বিশেষ মানে তথ্য লৈ আপোনালোকৰ মাজত উপস্থিত হৈছো। তথ্যটো হৈছে কি, বৰ্তমান আমি সকলোৰে অপেক্ষা কৰি থকা, সকলোৰে উৎকণ্ঠিত হৈ থকা মূল বিষয়টোৱে হৈছে কি, আমাৰ অনলাইন অফলাইন ভেৰিফিকেশ্যনৰ যি প্ৰচেছ, এই প্ৰচেছটো যি ইতিমধ্যে 1 মাৰ্চৰ পৰা দিছে, অফিচিয়েলি জনাইছে, আৰু ইয়াৰ যিখন লিষ্ট, কোন তাৰিখৰ পৰা মানে কাৰ কেতিয়া আৰম্ভ হ'ব, এই লিষ্টখন আমাৰ হাতত পোৱাহি নাই, তথা সকলোৱে উৎকণ্ঠিত হৈ আছে। আৰু এই মুহূৰ্তত আটাইতকৈ এটা ডাঙৰ খবৰ হৈছে যে ধুবুৰী জিলাত এখন লিষ্ট আহি বৰ্তমান আমাৰ সকলোৰে হাতে হাতে পৰিছে, প্ৰত্যেকৰে মোবাইলে আহি পৰিছে, আৰু বহুতে সন্দেহ প্ৰকাশ কৰিছে এই লিষ্টখন সত্য নে অসত্য। গতিকে আজি মূল ভিডিঅ' বিষয়বস্তু হয়, যদি এই লিষ্টখন সত্য হয় তেতিয়াহ'লে কি ইয়াৰ অন্তৰালত থকা কাৰণসমূহ জানিম, আৰু যদি অসত্য হ'ব পাৰে তেতিয়াও আৰু মূল বিষয়বস্তুটো কিয় অসত্য হৈছে এই কথাটো আমি জানিব পাৰোঁ। আহকচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। সকলোৱে চিন্তা কৰি আছে যে চিন্তাটো হৈছে কি, আমাৰ যদি 1 তাৰিখৰ পৰা সঁচাকৈ ভেৰিফিকেশ্যন হয় তেতিয়াহ'লেতো আমি বহুত দূৰত দূৰত আছোঁ, আমাৰ মানে নিজৰ জিলাৰ পৰা বেলেগ আঁতৰৰ এখন জিলাত এপ্লাই কৰিছে, গতিকে আমিতো একেদিনাই গৈ নাপাম, 2 ঘণ্টা 3 ঘণ্টা সময়ত গৈ নাপাম, তাৰ বাবে আমাৰতো প্ৰস্তুতিৰ প্ৰয়োজন আছে, এদিন সময় আগত ৰাখি লৈ আমি যাব লাগিব। এই ক্ষেত্ৰত আপোনালোকক নিশ্চিতি প্ৰদান কৰিছোঁ যে ধুবুৰী জিলাত যদি এখন লিষ্ট ওলাইছে, লিষ্টখন যদি সত্য হয় তেতিয়া ইয়াৰ যিবিলাক নম্বৰ দিয়া আছে, নম্বৰবিলাক চিৰিয়েলকৈ আছে, বহুতে এখন এপ্লিকেশ্যন নাম্বাৰ বুলি ভাবিছে, গতিকে এইটো কোনো ধৰণৰ এপ্লিকেশ্যন নম্বৰ নহয়। নিশ্চিত থাকক, কোনো কাৰণত চিৰিয়েল নম্বৰ চিৰিয়েলকৈ যাব নোৱাৰে, এপ্লিকেশ্যন নম্বৰ কোনো কাৰণত চিৰিয়েলকৈ যাব নোৱাৰে, কোনো কাৰণত সকলোৱে ধুবুৰী জিলাত এপ্লাই কৰা নাই, আৰু গতিকে এইটো হৈছে চিৰিয়েল নম্বৰ, গতিকে ইয়াৰ আপোনালোকৰ নামৰ এগেইনষ্টত এখন লিষ্ট বনি আছে, গতিকে এই লিষ্টখন অতি সোনকালে প্ৰকাশ পাব, আৰু এই লিষ্টখনৰ অনুযায়ীহে আপোনাৰ চিৰিয়েল নম্বৰটো আপুনি কেই নম্বৰত পৰিছে এই কথাটো তথ্যটো লাভ কৰিব পাৰিব। গতিকে ধুবুৰী জিলাৰ যি DI অফিচত মানে এটা বাতৰি প্ৰকাশ পাইছে যে DI অফিচত এখন লিষ্টখন ওলাইছে, এই লিষ্টখনৰ যি সত্যসত্যতা আছে, এই সত্যসত্যতা হ'ল তাৰ যিখিনি চিৰিয়েল লিষ্ট, চিৰিয়েল নং আছে, এই চিৰিয়েল নঙৰ এগেইনষ্টত প্ৰত্যেকৰে এটা এটা নাম আছে, নাম আহিব লাগিব, আৰু এই নেম লিষ্টখন আমি বৰ্তমানলৈকে হাতত কোনেও পোৱা নাই, আৰু এই নেম লিষ্টখন পোৱাৰ পিছতে আমি সম্পূৰ্ণভাৱে সাজু হ'ব পাৰিম। গতিকে আৰু এই নেম লিষ্টখন ধৰক আজি উলিয়াই দিছে, কাইলৈ আপোনাক কোনো কাৰণত নামাতে, যিহেতু তাত আমি দেখিবলৈ পাইছোঁ যে 3 তাৰিখৰ পৰা আৰম্ভ কৰিছে, গতিকে 2 তাৰিখ কাইলৈ, আজি আপোনাৰ 29 তাৰিখ, কাইলৈ 1 তাৰিখ, 2 তাৰিখ, 1 তাৰিখৰ ভিতৰত কাইলৈ অৰ্থাৎ 1 তাৰিখ, যিহেতু 3 তাৰিখৰ পৰা আমাৰ ভেৰিফিকেশ্যনৰ কাম আৰম্ভ কৰিছে, গতিকে 1 তাৰিখৰ দিনাখনে আপোনালোকে সকলোৱে লিষ্টখন পাব বুলি আমি বিশ্বাস ৰাখিছোঁ, আৰু যদি 1 তাৰিখে লিষ্টখন নাপায় তেতিয়াহ'লে তো কোনো কাৰণত সকলোৱেতো সাজু হ'ব নোৱাৰিব, গোটেই অসুবিধা হ'ব, গতিকে যদি ধুবুৰী জিলাত ওলোৱা লিষ্টখন প্ৰকৃততে সত্য হয় তেতিয়াহ'লে নেম লিষ্টখন বনি আছে, নেম লিষ্টখন অতি সোনকালে আপোনালোকে লাভ কৰিব, আজিৰ ভিতৰতে লাভ কৰিব, নতুবা কাইলৈৰ ভিতৰত, কাইলৈতো কাইলৈৰ ভিতৰত, আজি নতুবা কাইলৈৰ ভিতৰত নেম লিষ্টখন নিশ্চয় ওলাই আছে। আৰু এই কথা নিশ্চিত হৈ থাকক যে ধুবুৰী জিলাত ওলোৱা যিখন লিষ্ট, এই লিষ্টখন আচলতে নেম লিষ্টৰ চিৰিয়েল নম্বৰহে, ইয়াত কোনো ধৰণৰ এপ্লিকেশ্যন নম্বৰ কথা কোৱা হোৱা নাই, এই কথাটো মনত ৰাখিব। আৰু দ্বিতীয়তে হৈছে যে আজি তেওঁলোকে এখন নেম লিষ্ট আজি প্ৰকাশ কৰিছে আৰু কাইলৈ আপোনাক ভেৰিফিকেশ্যনলৈ নামাতে, তেওঁলোকেও অলপমান চিষ্টেমেটিক, তেওঁলোকতো একোজন অভিজ্ঞ ব্যক্তি আছে, আৰু এই অভিজ্ঞ ব্যক্তিসকলে যিহেতু প্ৰস্তুত কৰিছে, গতিকে তেওঁলোকেতো জানে শদিয়াৰ পৰা ধুবুৰীলৈ বা অসমৰ ইমূৰৰ পৰা সিমূৰলৈ, গোলাঘাট জিলাত এপ্লাই কৰাজনে যেতিয়া ধুবুৰী জিলালৈ যাব, শিৱসাগৰ জিলাত এপ্লাই কৰাজন ধুবুৰীত যাব, তিনিচুকীয়াত এপ্লাই কৰাজন, কামৰূপত এপ্লাই কৰাজন যেতিয়া ডিব্ৰুগড় বা তিনিচুকীয়ালৈ যাব, তেওঁৰ হাততো যথেষ্ট সময়ৰ প্ৰয়োজন হ'ব, গতিকে এই ক্ষেত্ৰত নিশ্চিত থাকক যে আপোনালোকক একেদিনাই নেম লিষ্ট প্ৰকাশ কৰি একেদিনাই আপোনালোকক পিছদিনাখনি আপোনালোকক কোনো কাৰণত নামাতে, গতিকে আপোনালোক এদিন অপেক্ষা কৰক, অপেক্ষা কৰিলে ইমান দিন অপেক্ষা কৰিলে, গতিকে এদিন বা দুদিন অপেক্ষা কৰিব নোৱাৰি, অপেক্ষা কৰক, ইয়াৰ ফলত নিশ্চয় সকলোৰে সুবিধা হ'ব, কোনো ধৰণৰ লৰালৰি নকৰিব, নিজৰ ডকুমেণ্টখিনি সঠিকভাৱে ৰাখক, জেৰক্স কৰি ৰাখক, প্ৰত্যেকৰে একো একোটা ডকুমেণ্ট, তাকে কামনা কৰিছোঁ, আৰু এই লিষ্টখন যাতে সোনকালে ওলাই সকলোৱে পায়, সকলোৰে যি আকাংক্ষা পূৰ্ণ হয় তাকে কামনা কৰিছোঁ, বেছি চিন্তা কৰি লাভ নাই, সকলোৰে বাবে অকল আপোনাৰ বা মোৰ বাদ পৰিলে অকল আপুনি বা মই ভোট নপৰোঁ, হাজাৰ হাজাৰজন শিক্ষক প্ৰাৰ্থী বাদ পৰিব, গতিকে কোনো ধৰণৰ চিন্তা কৰিবলগীয়া বিশেষ কথা নাই, নিশ্চিত হৈ থাকক, নেম লিষ্ট এখন নিশ্চয় ওলাব, চিৰিয়েল নাম্বাৰ যেতিয়া লিষ্টখন ধুবুৰীত আমি দেখিবলৈ পালোঁ, যদি সত্য হয় তেতিয়াহ'লে নেম লিষ্ট বনি আছে 100% নিশ্চিত। ধন্যবাদ, নমস্কাৰ।